অহা 6 জানুৱাৰীত অৰ্থাৎ ৰবিবাৰে দৰং জিলাৰ পদুমপুখুৰী খেলপথাৰ মহলীয়াপাৰাত অনুষ্ঠিত হ'ব আইন সেৱা শিবিৰ। অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকাৰীৰ সৌজন্যত তথা জিলা আইন সেৱা প্ৰাধিকাৰী আৰু দৰং জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হ'ব এই আইন সেৱা শিবিৰ। সেই উপলক্ষে ৰাইজৰ মাজত আইন সম্পৰ্কীয় সজাগতা সৃষ্টি কৰিবলৈ বৃহস্পতিবাৰে মহলীয়াপাৰাৰ পৰা গাঁৱে গাঁৱে এক পদযাত্ৰা কাৰ্যসূচী উলিওৱা হয়। প্ৰায় 300 ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীৰ লগতে অঞ্চলটোৰ মহিলাসকলে অংশ লোৱা পদযাত্ৰা কাৰ্যসূচীয়ে আইন সম্পৰ্কীয় সজাগতা সৃষ্টিত অৰিহণা যোগাব বুলি আশাবাদী উদ্যোক্তাসকল। দৰং জিলা আইনৰ প্ৰাধিকাৰী আৰু দৰং জিলা প্ৰশাসনৰ সহযোগত অহা 6 তাৰিখে এই মহলীয়াপাৰা অঞ্চলত যিটো আইনী সেৱা শিবিৰ অনুষ্ঠিত কৰা হ'ব, সেই উপলক্ষে আমি ৰাইজক সজাগ কৰাৰ কাৰণে দৰং জিলা আইনৰ প্ৰাধিকাৰী আৰু বিভিন্ন স্থানীয় অনুষ্ঠান প্ৰতিষ্ঠানক সহযোগত আমি এই পদযাত্ৰা কাৰ্যসূচীটো আমি ইয়াত অনুষ্ঠিত কৰিছোঁ। ইয়াৰ উদ্দেশ্যটো হৈছে যে মানুহবিলাকে ইয়াৰ জৰিয়তে এটা মেছেজ যাওক, এটা বাৰ্তা যাওক যে দৰং জিলাৰ 32 ইয়াত ডিপাৰ্টমেণ্ট ইয়াত অংশগ্ৰহণ কৰিব, তেওঁলোকৰ অভাৱ অভিযোগ সমস্যাসমূহৰ বিষয়ে তেওঁলোকে ইয়াত পোনপটীয়াভাৱে বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰাব, তাৰ দ্বাৰা এই অঞ্চলৰ এই চিপাজাৰৰ পশ্চিম অঞ্চলৰ ৰাইজ উপকৃত হ'ব বুলি আমি আশা ৰাখিছোঁ। উল্লেখযোগ্য যে বৰ্তমান সময়ত চলি থকা কেন্দ্ৰীয় তথা ৰাজ্যিক চৰকাৰৰ বিভিন্ন জনহিতৈষী আঁচনিসমূহৰ বিষয়ে ৰাইজক অৱগত কৰিবলৈ বিভাগীয়ভাৱে 32 বিপণীৰ ব্যৱস্থা কৰিছে দৰং জিলা প্ৰশাসনে। দৰঙৰ পৰা জ্যোতিপ্ৰসাদ ডেকা, ৰিপৰ্ট বি লাইভ নিউজ।